জগতর গুরু হরি করি প্রবেশ ভার্যভক্তি সঙ্গে চলে দেখি প্রবেশ সভার মধ্যে দেখো হরিবজন প্রবেশ সভার মধ্যে ও হরি দেখো প্রবেশের সঙ্গীত রাগ হিন্দুরা এক তাল। রঘু মনি সভা রভি কর হরি যাকো দেখি মহা ভূমি হুয়ে হরিবজন ওয়ারে ভাতৃ হোগে লয় বন তবি হার হরিয় পত্নী ভাতৃ অঙ্গে লয়া বন তবি আর ওয়ারে হেন হরি সভা মাঝে প্রবেশ করিলা হরিও রাম হরি রাম হরি অর্গ জনে বুলায়নে রাম
উঠা জানকী, উঠা ভাই লক্ষ্মণ, দেৱী জানকী আৰু মোৰ প্ৰাণৰ ভাই লক্ষ্মণ। আজি কিছুদিনৰ পৰাই এক মানসিক চিন্তাই মোৰ মন কৰিছে অতিকে ব্যাকুল। দণ্ডকাৰণ্যত বধ কৰি বিৰাট ৰাক্ষসক দেৱী জানকীক উদ্ধাৰ কৰিলো যদিও শান্তি মোৰ নাহিল মনত। পিতৃ সত্য ৰক্ষাৰ বাবে ৰাজ্য ধন ঐশ্বৰ্য বিভূতি সকলোবিলাক জলাঞ্জলি দি প্ৰকৃতিৰ এই নন্দন কাননত যি সুখ লাভৰ কৰিছিলো আশা, সিও দেখোন আজি দেৱৰ তুল্য। প্ৰাণনাথ, দেৱী জানকী, ধৰিব পাৰিছো মই যে আপুনি এক গভীৰ চিন্তা। দেৱী মনৰ আনন্দ অকস্মাতে হেৰাইছে যেন আপোনাৰ সুন্দৰ বদনে। ব্যক্ত কৰক নাথ, মুক্ত কণ্ঠে মনোচিন্তা কৰিলে প্ৰকাশ, বেদনাৰ হ'ব উপশম। দাদা, ভাই লক্ষ্মণ, অকমতে ব্যক্ত কৰা তব চিন্তাৰ কাৰণ তোমাৰ এই অনুজ লক্ষ্মণে যথা সাধ্যে বেদনা নিৰাময়ৰ কৰিব ব্যৱস্থা। ভাই লক্ষ্মণ, দাদা, বনৰ মাজত তোমালোকৰ দুখ কষ্ট দেখি শোকত কাতৰ হৈছে মোৰ কোমল অন্তৰ। স্বামী, ৰাজৰ্ষি জনকৰ গৃহত লালিতা পালিতা হৈছিলা প্ৰিয়ে নানা ভোগ বিলাসৰ নিয়তিৰ নিষ্ঠুৰ পৰিহাসত পৰি ৰাজসিংহাসন অলংকৃত কৰাৰ পৰিৱৰ্তে আজি তুমি খাটিব লগা হৈছে ঘোৰ বনবাস। কিমান যে দুখ যন্ত্ৰণা সহ্য কৰিছা এই দুৰ্গম বনৰ মাজত। ৰাজকন্যা হৈও আজি গছৰ ফল মূল তোমাৰ খাদ্য, গছৰ পাত আজি তোমাৰ শয্যা। কিমান যে দুখ সাৱটি ধৰিছা এই দুৰ্ভগীয়া ৰামৰ কাৰণে। দাদা, স্বামী, দেৱী সংসাৰৰ খন্তেকীয়া দুখবিলাকৰ চিন্তা মই নকৰো কমলি। গতিয়েই পৰম গতি, য'ত মোৰ ৰঘুমণি প্ৰাণৰ দেৱতা, য'ত মোৰ পুত্ৰ হ'ব লক্ষ্মণ দেউৰ, তাতেই ৰচিম মই শান্তিৰ ঘৰত। নহয় জানকী, না, বজ্ৰসম শৰীৰে মোৰ সকলো মই দুখ কষ্ট সহ্য কৰিব পাৰো, কিন্তু সুকোমল শৰীৰে তুমি যিমান দুখ যন্ত্ৰণা সহ্য কৰিছা কিদৰে সহ্য কৰো মোৰ কোমল পৰাণে। ভাই লক্ষ্মণ, দাদা, বৈ মাতৃ কৈকেয়ীবৰ পিতৃ সত্য অংগীকাৰ হেতু 14 বছৰ বনবাস খেদাটো কেৱল ৰামৰ পালনীয়। তোমালোকে মিছাতেই জীয়াটো ভুঞ্জিছা এই দুৰ্ভগীয়া ৰামৰ কাৰণ। দাদা, নাথ, প্ৰাণ ভাৰ্যা উৰ্মিলাক ৰাজ কাৰেঙত এৰি ভাতৃ তুমি মোৰ সমে হলা বনবাসী। যোৱা ভাই, দেৱী জানকীক লৈ ঘূৰি যোৱা তুমি অযোধ্যাৰ ৰাজপ্ৰসাদে, মই এই সত্য অংগীকাৰ পালিম বনত। নাথ, দাদা, এনে নিৰ্মম পথৰে তুমি লক্ষ্মণৰ অন্তৰত নিদিবা আঘাত। তোমাৰ অবিহনে বৃথা এই লক্ষ্মণৰ জীৱন ধাৰণ। ভাই আজীবন তোমাৰ সেৱা মোৰ ব্ৰত জীৱনত। লক্ষ্মণ, তোমাৰ সত্য আদৰ্শকে আমি হৃদয়ত বলিছো সাৱটি। ৰাজসিংহাসন ৰাজ্য লাভৰ বিপৰীতে তুমি পিতৃ সত্য পালনৰ বাবে সকলো ত্যাগী লক্ষ্মণ, হলা বনবাসী। ভাই দাদা, শ্ৰীৰামৰ অবিহনে সকলো অসাৰ বধ কৰা এই
তোমাৰ যি অকৃত্ৰিম স্নেহ তাক মই প্ৰশংসা নকৰি নোৱাৰো কদাপি। নিস্বাৰ্থ ভাতৃ প্ৰেম জগত বিৰল, তথাপিতো কিয় জানো ভাই আৰ্যপুত্ৰ, দেৱী, লাগিছে অৱস মোৰ দেহ মন প্ৰাণ। ব'লক নাথ, খন্তেক কুটিৰতে লওঁগৈ বিশ্ৰাম। ব'লা